নমস্কাৰ সকলো বন্ধু বান্ধৱী সকলোকে স্বাগতম জনাইছোঁ। আজি এটা নতুন ভিডিঅ' দেখাবলৈ ওলাইছোঁ আপোনালোকক। চাই থকা ভিডিঅ'টো যদি মোৰ ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্টছ কৰি জনাব আৰু ছাবস্ক্ৰাইব কৰি দিব। আজি ভিডিঅ'টো আপোনালোকক দেখুৱাম বীন্সৰ খেতি কেনেকুৱা কৰা হয় আৰু বীন্সৰ খেতিত কি কি দিয়া হৈছে ইয়াকে আপোনালোকক ভিডিঅ'ত দেখুৱাবলৈ ওলাইছোঁ। গতিকে ভিডিঅ'টো চাই থাকক, কেনেকুৱা লাগে চাওক। ভিডিঅ'টো চাওক, আমাৰ বীন্সৰ খেতি কেনেকুৱা লাগিছে যদি ভিডিঅ'টো চাই ভাল পায় শ্বেয়াৰ কৰিব, কমেণ্ট কৰি জনাব আৰু লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব। চাওক কেনেকুৱা লাগিছে বীন্সৰ খেতি, বহুত ভাল হৈ আছে, আপোনালোকে চাই থাকক ভিডিঅ'টো কেনেকুৱা লাগিছে। বহুত ধুনীয়া ধুনীয়া হৈছে প্ৰিন্সিপাল চব। ফুল দি আছে, এইটো প্লাষ্টিকৰ দৰে তাত পাতাৰ দৰে লগাই দিয়া হৈছে ওপৰত আৰু তিনিটা কৰি দিয়া হৈছে আৰু তাত গছ। ফুল দি আছে কেনেকুৱা লাগিছে, বহুত ফুলি ফুলি আছে। বহুত লাগি আছে বীন্সলে, বীন্সৰ ফল চাপ কেনেকুৱা ফুল লাগি আছে, ধুনীয়া ধুনীয়া হৈ আছে ফুলবিলাক চাই থাকক। ফুল লাগি ধৰে চাপ কেনেকুৱা ফুল দি আছে, বহুত ধুনীয়া ধুনীয়া ফুল দি আছে কেনেকুৱা। ক'ত লাগি আছে ফুল সব ফুল লাগি তোর, ফুল লাগি তোর সে পিনস ১০০ টাকা করে কেজি হয়ে আছে বিনস।
বহুত উপর লাগবে মই সিরিয়াসলি। চিনি কল লাগি আছে এইটো মাটিৰ নম্বৰ ফুল লাগি থৈছে এইখিনি ধুনীয়াকৈ ফুলি আছে। মাটিৰ নম্বৰ পৰা ফুল লাগি ধৰে ফুল হৈ আছে। বহুত উপর লিখে বহাইছে বাগানটো চাওক কেনেকুৱা বহুত ডাঙৰ বাগানটো। Con lo voy a hacer.